हाय गाइस, गुड मॉर्निंग। কি খবর সবরে? অলপ আহিছো বতাহ খাবলে, ঠাণ্ডা বতাহ। ডিটিপি লগত কৈলাশ ভাই অলপ বহিম, ট্ৰিপ শ্ৰিপ কৰিম আৰু দুটামান জইন মাৰিম আৰু ঘৰ যাম। মৰি নাহা নাই মৰ্ণিং, আজি কাম এটা ফটো মাৰিব লাগে। অঁ ঠিক আছে, দাদা হাই। দেখিছে কিমান মজা ইয়াত, কৈছোঁ অকলে আহিছে, ইয়াৰ বতাহ ফিল কৰিলে বহুত ঠাণ্ডি লাগে। আহিছে চাগে, বহুতে আহে প্ৰেমী প্ৰেমিকা লৈ, ময়ো আহোঁ মোৰ গাৰ্লফ্ৰেণ্ড লৈ। কিন্তু সেইটো দিনত এতিয়া সেইটো বতাহ নাথাকে, যিটো এই ৰাতিপুৱা থাকে। এই ৰাতিপুৱা বতাহটো এতিয়া সেই দিনত নাথাকে। দেখিছা ইয়াৰ পানীবোৰ কিমান মজা আছে, বৈ আছে এনেকৈ। আমাৰ জীৱনো বৈ থাকে, আমাৰ টাইম এনেকৈ গৈ থাকে। বা ইয়াৰ বতাহ কিন্তু মজা লাগে, মই বিচাৰোঁ এইটো বতাহ সদায়। অকলে থকা মানুহৰ কাৰণে নহয় আৰু, মানে কি, যোনে ভাবে মই অকলে আছোঁ, মোৰ কোনো নাই, তো তাৰ কাৰণে এইটো প্লেচ। ডিটিপি ডিব্ৰুগড় মিউনিচিপালিটি অফিচৰ ওচৰত আছে, ডিটিপি বেছি দূৰো নহয়। যদি বৰিং লাগে আপোনালোকক, তো আহি আপুনি ইয়াৰ বিন্দাছ বহি যিকোনো কথা ভাবিব পাৰে, আপুনি ইয়াত জইন মাৰিব পাৰে। বেছ, মই বেছিভাগ জইন মাৰিবলৈ ইয়াত জইন মাৰিব পাৰে, গাৰ্লফ্ৰেণ্ড লৈ কথা পাতিব পাৰি। হাউ দূৰত আহোঁ মই মোৰ প্ৰেমিকাক লৈ, কেতিয়াবা বাই চান্স যদি তাই টাইম পায়, নহ'লে এনেকৈ অকলে আহি জইন এটা মাৰি গুচি যাওঁ। মই কৈলাশ ভাই, আছা ন তুমি? হা ক, হয় নাই কোৱাচোন। নিজান জেগা অকললীয়া মানুহ এনেকৈ জেগাত আহি বহিলে ইমান ভাল লাগে, মনটো ৰাতি উঠিব ন। এইটো বতাহ কিন্তু আপুনি হেৰি নাপাবা আকৌ, দিনত নাপাবা, ৰাতিপুৱা এইটো নচলে। মৰ্ণিং বতাহ বুলি কয়, অঁ মৰ্ণিং মৰ্ণিং বতাহ। তো আমি বহোঁ অলপ দেৰি, তহঁত ফটো যাম আৰু। বহুতখিনি কথা বুকুত লুকুৱাই মই এইটো টিপি আহোঁ, অকলে নিজে নিজৰ লগত কথা পাতিবলৈ। সেনেকৈতো কোনো নাই, এজনী লগৰী বাহিৰে যিজনী মোৰ লগত নাথাকে। কাক ক'ম কাক নক'ম বুলি কি মই ৰে সংগীত আদৰি লৈছোঁ। নাজানো আগুৱাই যাম নে সদায় এই পানীৰে ঢৌদৰে গৈ থাকিম, কিন্তু মই জানো যে মই এখোজ এখোজকৈ আগবাঢ়িব লাগিব। কাৰণ নিজে নিজৰ ছায়া বুলি যুঁজিব লাগিব, এই যুগত কোনো আপোন নহয়, চব মতলবী। চাহ খাবলৈ ফুৰিলোঁ, আমাৰ 2 মিনিটৰ ট্ৰিপ আছিলে এইটো, ফুৰা হৈ মিনিট নহয়, খুব আধা ঘণ্টা ট্ৰিপ। মৰ্ণিঙত ডিউটিৰ পৰা আহি চিধা বেলেগ চব লগ কৰিলোঁ, বন্দিত কাহ দিব ইয়াত খাবলৈ কিবা পাবি নামো চাহ খাওঁ। এইটো মজা ডিউটিৰ ওচৰত এইটো গ'লটো দিছে, এইপিনে ডিউটি যাব পাৰি। আগতে এইটো স্কুলৰ পৰা মই এক্সাম দিছিলোঁ আৰু পাঁচ টকাই ইয়াত আগতে উঠি দিছিলে নে আৰু একদম ভৰাই গৈ দাইলৰ লগত মজা লাগিছিল। আন্টি খবৰ ভাল? চিনি পাইছে নাই, আগতে ইয়াতে পঢ়িছিলোঁ, অৰ্ডাৰ উঠি গৈছিলে। আন্টি পাহৰিলে চাগে, বহুত 5 বছৰমান হ'ল। তো আমি গৈকে চাহ খাইকে আৰু কথা চাহ পাতিম, ভাল লাগিব লগত এনেকৈ চাই থাকিব। মোৰ ফ্ৰেণ্ড ইনচেন আৰু মোৰ ভাগিন শিৱম, কালি আহিছোঁ, আজি ভাইটি ঘৰ যাব, আহিলে মোৰ প্ৰগ্ৰাম চালে ভাল লাগিলে। একচুৱেলি ভাল কেনেকৈ লাগিলে ভাইহঁত? এই মজা, ৰেপত আগবাঢ়ি যাব পাৰিম নাই, নিজৰ ভাইক উঠিছে ৰেপত, তো আমি ছাপৰ্ট কৰোঁ আৰু কৰি থাকিম।
गाँव गांधीनगर हाई ऊसते आसमीन मोर गल तो आम गल तो मोर नमार भास्कर ज्योतिपद এইটো আমার গ্রিল দোকান আর আমার খুড়ি মানে তাকে কি দোকান মজা চাহ পাওয়া যায় যে আমার দোকান অসীম দোকান দেখি পাইছে ইয়ার দেখা ওষুধ গিয়ে ভিডিও করবলে লাজ লাগে এটা লাজ লাগে পাগল বলে কেছো সেইটার কারণে আমার ইয়াতে দুর্গা পূজা পাতো দুটা দোকান গাঁখন আর আমার বহুত সরু আছে কিন্তু বহুত ভাল লাগে ইয়ার মানুষের এদিন নিশ্চয় এই গাঁত মূর নিজের ট্রেক এটা বনাম বলে বহুত ইচ্ছা আছে চল যাও আমি দাঁতন সিং ভাঙি ললো আৰু এতিয়া আমি ঘৰ যাওঁ দাঁতন কৰিম হেই বাই বাই নেকি দাঁতন কৰা চাব এবাৰ ৰেখাই দাঁতন কৰা আমাক আমি ন বাই এইজন দেখাই দাঁতন ব্ৰাছ থাকিও আমি দাঁতন কৰিছোঁ কেলে জানে অলপ কেতিয়াবা দাঁতন কৰিব লাগে বাগানত এনেই কি দাঁতনবোৰ পৰি থাকিব পচি যাব নহয় চব গতিকে কেতিয়াবা দাঁতন ইউজ কৰিলে দাঁত চব বগাই যাব কিমান লেতেৰা আছে কেপি খাই খাই কেল ৰাণী দাঁতন কৰি পাইছ কেতিয়াও নচিব লাগে দাঁতন কৰোঁতে তই বাগানীয়া নহ'ন তোক দাঁতন কৰিবি আদিবাসী নহ'ন তাই আমাৰ এইটোৱে বাগানৰ এইটোৱে মেইন দাঁতন ৰাতিপুৱা কাম চাই চাহপানী খাবি যে ৰাতিপুৱা তাত চাহপানী দিয়ে নাই তাই খুন আকাশ যাবি দাঁতন পাবি ব্ৰাছ কৰি দিবি পানী অকলি দিবি আৰু খাই দিবি চাহপানী ন ঘপককে মানে একো আইডিয়া নাছিলে এনেই ঘৰত মই ভিডিঅ' কৰি আছিলোঁ কিছুমান বাইক ৰাতিপুৱা কৈলাশ থানত ফুৰিব গ'লোঁ আকৌ মোৰ লগৰকেইটা আহিছিলে বালিজানৰ পৰা তাহাঁতৰ লগতো আজি ৰাতিপুৱা এনজয় কৰিলোঁ বহুত দিনটো ভালে ভালে পাৰ হ'ল তো সেইবোৰে ভাল লাগিছে কালেক্ট কৰিকে তো পাৰ হোৱা দিনখিনি এনেকৈ কালেক্ট কৰি মই এইটো চেনেলত আপলোড কৰিম বুলিকে ইউটিউব একাউণ্টটো খুলিছোঁ অমন ব্লগছ বুলিকে যাতে কোনো মোক পাছত কমেণ্ট নকৰে যে মই ৰেপাৰ হৈ আকৌ ব্লগো বনাওঁ ব্লগ মই কাৰোবাক দেখুৱাবলৈ নাই বনোৱা মোৰ মেমৰিজ মই পাৰ কৰা দিনবোৰ সেইবোৰ কালেক্ট কৰিবৰ কাৰণে মই সেইটো চেনেল বনোৱা হৈছে এইটো ইম্পৰ্টেণ্ট নহয় যে মানুহে চাবই মই যাম যেতিয়া বুঢ়া বুঢ়ী হৈ যাম মই মোৰ মানুহজনীৰ লগত বহুত সৰু আছে 20 বছৰ হৈছে আৰু মানুহজনীৰ কথা ভাবিলোঁ হয় ভাবিব লাগে ফিউচাৰটো চবৰে আছে ন তো সেয়ে মই যিটো কৰোঁ মোক ছাপৰ্ট কৰি থাকিব মোক চাই থাকিব মৰম দি থাকিব কাৰণ এই বুকুত বহুত দুখ লুকুৱাই মই হাঁহোঁ বহুত কথা বুজি লিখোঁ মোৰ ৰেপাৰ সেনেকৈ ৰেপাৰ নহয় মোৰ গান বনাব পাৰিম বাট মই যিটো দেখোঁ মই সেইটো লিখোঁ মই সকলো ধৰ্মৰ মানুহ মই কাকো ঘৃণা নকৰোঁ কিন্তু কিছুমান মানুহে বুজি নাপায় হিপ হপটো আমাৰ ইয়াত বহুত ভালদৰে আগবাঢ়ি আহি আছে কিন্তু আমাৰ বহুত মানুহ এতিয়া সেইটো বুজি নাপায় তো আমি সেইটোৱে আগবঢ়াবৰ কাৰণে আমি নিজকে
সেইটোত পুৰা পাগল কৰি লৈছোঁ, কিন্তু মানুহে আমাক বহুত ভুল বুজিছে। কিন্তু সেইটো কাৰণে আমি আমি মিনছ মোৰ ফ্ৰেণ্ডকেইটাৰ কথা নাজানো, বাট মই বহুত সলনি হৈ গৈছোঁ। চবেই কয় ভাল লাগে শুনি যে অমনটো বহুত ডাঙৰ হৈ গ'লি, বহুত ডাঙৰ ডাঙৰ কথা কওঁ আজিকালি। নাজানো এই 3 বছৰত কোনোবা এজনী আহিলে মোৰ লাইফত, এজনী মিনছ মোৰ প্ৰেমিকা, এই 3 বছৰত তাই মোক ভাল পাব শিকালে, মানুহৰ লগত বিহেভিয়াৰ বহুত মৰম দিলে। নকওঁ আৰু কি এজন কথা ছিক্ৰেট, তথাপি মানে এই চেনেলটো খোলাৰ কাৰণে আপোনালোকে মানে মোক কোনো কমেণ্ট নকৰিব প্লিজ, মই ইমান বেয়া কমেণ্ট নকৰিব। কিছুমান মানুহে কয় কথা মোক, কিন্তু মানুহে চাই চিতি কথা অলপ ক'ব, এনেকৈ মোক শুনি থাকিব, এনেকৈ মোক ছাপোৰ্ট কৰি থাকিব, সদায় আহি থাকিম আপোনালোকৰ আগত, ভাল ভাল গান লৈ, ভাল ভাল ব্লগছ লৈ, মানে এনেকৈ আৰু ছাপোৰ্ট কৰি মৰম লাগে। অকলশৰীয়া ল'ৰা, মা বাবা, ফ্ৰেণ্ড বন্ধু সব আছে, প্ৰেমিকাও আছে, সেই প্ৰেমিকাৰে দুখ, বাকী সকলো সুখত আছে, মনত বহুত দুখ আছে কিন্তু হাঁহি আছোঁ। সেই চব পাৰ্চনেল মেটাৰ, সেই চব শ্বেয়াৰ কৰাটো মই ইমান ইম্পৰ্টেণ্ট নাভাবোঁ। তথাপি এনেকৈ মৰম দি থাকিব, মই বিদায় লওঁ। নতুন গান আহি আছে মোৰ, শুনিব, ছাপোৰ্ট কৰিব, বহুত গান আছে, তেন্তে বাই।